অসমৰ লোককৃষ্টিৰ অন্যতম এক অংশ হৈছে ওজাপালি। ওজাপালিৰ সৈতে জড়িত ছয়গাঁৱৰ এগৰাকী শিল্পী, নাম কামেশ্বৰ কলিতা। সুদীৰ্ঘ 48 বছৰে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত ওজাপালি পৰিৱেশন কৰি আহিছে এগৰাকী শিল্পীয়ে। নৱম শ্ৰেণীত পঢ়ি থকা অৱস্থাতে ওজাপালিৰ সৈতে জড়িত হৈ পৰিছিল কামেশ্বৰ কলিতা। ইতিমধ্যে অসমৰ বিভিন্ন প্ৰান্তৰ 16টাকৈ দলৰ মুঠ 90গৰাকী ওজা শিল্পীক প্ৰশিক্ষণ প্ৰদান কৰিছে এগৰাকী শিল্পীয়ে। আমাৰ কৃষ্টিবিলাক প্ৰায় ম্লান হৈয়ে যাব ধৰিছে, কাৰণ দাঙি ধৰা নাই, চব আধুনিক পৰ্যায়ত আহি আছে। আমাৰ যে পুৰণি কলীয়া অজাৰ কৃষ্টি এটা হাজাৰ যুগৰ আগৰে, এই যে আমাৰ চম্পক নগৰ চান্দ সদাগৰৰ যে পবিত্ৰ ভূমি, ইয়াতে পুৰণি কলীয়া কীৰ্তিচিহ্ন ইয়াতে আছে। ইয়াতে বেউলা লক্ষীন্দাৰ আছিল, ইয়াতে চান্দ সদাগৰ আছিল, এইবিলাক কীৰ্তিচিহ্নবিলাক দাঙি ধৰা লোক এতিয়া নহ'লে তেতিয়াহ'লে অসমৰ বহুবিলাক হানি হ'ব, বহুবিলাক কৃষ্টিৰ বহুবিলাক ৰং বিৰং হানি হৈ যাব পাৰে। গতিকে এইবিলাক উদ্দেশ্য লৈ আমি এই প্ৰচাৰ ক্ষেত্ৰত ওজাপালি গাই আছোঁ। আমাৰ দেশ, আমাৰ কৃষ্টি, আমাৰ কথা আমি প্ৰচাৰ কৰি আছোঁ। পিছে পৰিতাপৰ বিষয়, 48 বছৰে ওজা শিল্পীৰ সৈতে জড়িত হৈ থকা এগৰাকী শিল্পীয়ে কিন্তু আজি পৰ্যন্ত লাভ কৰা নাই শিল্পী পেঞ্চন। আৰু ভাবিছিলোঁ যে চৰকাৰৰ ফালৰ পৰা কিবা এটা সঁহাৰি পাম, আৰু প্ৰেৰণা পাম, কিন্তু বহু চেষ্টা কৰিলোঁ, নাই, তেওঁলোকৰ ফালৰ পৰা একো নাহিল। আপুনি আবেদন কৰিছিল? আবেদন কৰিছিলোঁ, কেইবাবাৰো কৰিছিলোঁ। আৰু এনেকুৱা সমাজবাদী হিচাপে মই বহু ঠাইত পুৰস্কৃত হৈছোঁ, কিন্তু ব্যক্তিগত খণ্ডেদি অৰ্থাৎ চৰকাৰৰ ফালৰ পৰা মই বহু আবেদন নিবেদন কৰিছে যদিও আজি কুপতি কিন্তু সুফল লাভ কৰা নাই। ছয়গাঁৱৰ পৰা বিশ্বজিৎ দাস, ৰিপোৰ্টছ এছিয়ান নিউজ।